নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ম'ম' ব্লকলৈ বলকচোন আজি আমি যাওঁ এখন পবিত্ৰ ঠাইলৈ যিখন নাম হৈছে বাসুদেৱ থান এইখন আছে মঙ্গলদৈৰ পৰা ভিতৰত কলাইগাঁও নামৰ ঠাইত কলাইগাঁও বুলি কয় তাৰ ওচৰত হয় তাত আছে এই থানখন ভগৱান শ্ৰীকৃষ্ণৰ বাৰগোপাল যিটো হয় তাত ইয়াতে মানে আছে এয়া মেইন মন্দিৰৰ এয়া মেইন গেট এনেকৈ ভিতৰত সোমাই ইয়াতে চাকি জ্ব দিয়াৰ কাৰণে ধুনীয়াকৈ ব্যৱস্থা কৰিছে এই মন্দিৰটো আজি আপোনালোকক মই দেখালোঁ ইয়াত এটা বহুত ডাঙৰ মহত্য আছে আৰু বহুতে ইয়াতে মনৰ আশা পূৰ্ণৰ কাৰণে এই মন্দিৰত ইয়াতে যিখিনি ওচৰৰ পাজৰৰ মানুহ আছে সেইখিনিতো অকল এই বাসুদেৱ প্ৰভুকে মানে আৰু তাৰ লগতে যেনে যোনে যোনে গম পায় যে এই মন্দিৰত মাহত্য কি হয়তো ইয়াতে নোহোৱাকৈ কোনোৱে নাথাকে তেনেকুৱা এনেকৈ মানে ধুনীয়াকৈ বনাইছে আৰু এই মন্দিৰটোৰ চাৰেওফালে আপোনালোকে দেখিছেনে ঘড়ীবিলাক এইবিলাক মানুহে মানে মন ইয়াতে দিছে মানে মানুহবিলাকে দান কৰা বুলি যে কয় তেনেকুৱা এয়া দেখিছেনে এই মন্দিৰটোত মানে কি হয় মনৰ আশা পূৰ্ণ হয় ধৰি লওক আমাৰ কিবা হেৰাইছে তেনেকুৱা যে আৰু মাত্ৰ এক পোৱা গাখীৰ দিলে ইয়াতে মানে সেয়া এনেকুৱা হয় আৰু যাৰ হয়তো বহুত মানুহৰ ইয়াতে ফুলিছে আৰু স্বয়ং আমি নিজে ইয়াতে মানে বহুত বিশ্বাস কৰোঁ আৰু নিজে আমি বহুত ফলো পাইছোঁ ইয়াতে তেনেকুৱা সেইকাৰণে চবেই ইয়াতে এনেকৈ আহে সেইকাৰণে আজি মই ভাবিলোঁ ময়ো আজি যিহেতু আহিছিলোঁ গাঁৱত আহোঁতে আপোনালোককো এবাৰেই মন্দিৰভাগ আপোনাক দেখা দিয়া এখন পবিত্ৰ থান হয় এখন বাসুদেৱ থান বুলি কয় দেখিছেনে কি ধুনীয়া পৰিষ্কাৰ বহুত দূৰৰ দূৰৰ পৰা যাত্ৰীবিলাক ইয়াতে আহে আৰু যজ্ঞ হয় ইয়াতে এই মন্দিৰৰ মানে বহুতখিনি মহত্ব আছে আৰু এয়া মই এনেকৈ আপোনাৰ ঘড়ী চাওকচোন ৱালবিলাকত এই ৱালৰ সূতাবিলাকত ঘড়ী লাগি আছে আৰু এই মন্দিৰৰ যিটো আপোনাৰ মই আজি দেখাইছোঁ ইয়াৰ এটা কাৰণ আছে এই মন্দিৰটোত এডাল কঠাণ্ডা ফুলৰ ওপৰত হয় ইয়াত দেখিছেনে পূজাৰীজনে কথাণ্ডা ফুলৰে এই কথাণ্ডা ফুলডালত মানে গাখীৰ ঢালে ইয়াতে যজ্ঞৰ সময়ত আপোনাৰ গাখীৰ দিয়ে ইয়াতে লিটাৰ লিটাৰ কিন্তু ঠাইতে নোহোৱা হৈ যায় সেই গাখীৰখিনি ইয়াত দেখিছেনে তাত মানে স্বয়ং শ্ৰীকৃষ্ণৰ যিটো আপোনাৰ আছিলে বাৰ গোপাল ৰূপত সেই তাত মানে ইয়াতে আছে বুলি কোৱা হয় আৰু যা মনৰ আশা বিচাৰি এক পোৱা গাখীৰ দিয়ে ইয়াতে আৰু মনৰ আশা পূৰ্ণ হ'লে আকৌ সেই এক পোৱা গাখীৰ ইয়াতে মানুহবিলাকে দিব আহে সেই ফুলডালৰ ভৰিত ঢালি দিয়ে তাৰপিছত মানে তাত ঠাইতে নোহোৱা হৈ যায় ইয়াত দেখিছেনে এতিয়া আমি ইয়াৰ পৰা আপোনালোকক আজি মই ভিডিঅ' দেখাই দিলোঁ তেনেকুৱা এখন ঠাই যিহেতু এখন পবিত্ৰ ঠাই আৰু এয়া আমাৰ ধুনু গ'ল এনেকৈ বলক এতিয়া আমি যাওঁ পবিত্ৰ ঠাইত আমি সেৱা ল'লোঁ আৰু আজিলৈ আহিছোঁ আৰু মোৰ ইউটিউব চেনেল ম'ম' ব্লগটো আপোনালোকে চাব ভিডিঅ'বিলাক লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব